মৰমৰ ছাত্ৰ ছাত্ৰী অকল আজি তোমালোকৰ কাৰণে ক্লাছ 10ৰ জেনেৰেল ছায়েন্সৰ পৰা লেছন নম্বৰ 4 মানে চেপ্টাৰ 4 তাৰ পৰা কিটা মানে এমচিকিউ কিটা মানে ভেৰি শৰ্ট আনসার তোমালোকৰ কাৰণে লৈ আহিছো নিশ্চয় ভিডিওটো ভাল লাগিব আৰু ভাল লাগিলে সাবস্ক্রাইব কমেন্ট শেয়াৰ এবিলা কৰিব আৰু বেছি বেছি লাইক কৰিব যাতে তোমালোকৰ কাৰণে নেক্সট ভিডিও আনিব পাৰো মই ষ্টাৰ্ট কৰিলোঁ আৰু ভিডিওটো প্ৰথম যেটা কোৱেশ্চন দি আছে ইথেন ইথেনৰ অণু ইথেন যেটো আছে ইথেন ইথেনৰ অণু এটাত কিমানটা বান্ধনি থাকে ইথেন অণুত এটাত ছয় মানে কি আছে ছিক্স সহযোজী বান্ধনী আছে ছেভেন সহযোজী বান্ধনী এইট সহযোজী বান্ধনী আৰু নাইন সহযোজী বান্ধনী আছে তো তোমালোকে কেনেকৈ গম পাবা যে এইটো মন এইটো হয় একেবাৰে সহজ এটা মই টিপছ মানে তোমালোকে দেখাই দি আছোঁ আৰু এই দুটা কাউণ্ট কৰিবা মানে যোগ কৰিবা তেনেহ'লে টু আৰু ছিক্স কিমান হ'ব যদি যোগ কৰা হয় তেনেহ'লে এইট হ'ব একেবাৰে সহজ এটা মই টিপছ দিম তোমালোকক এই দুটা যোগ কৰিবা তেনেহ'লে কিমান হ'ব এইট হ'ব ছিক্স আৰু টু যোগ কৰিলে কিমান হ'ব এইট তো তাতকৈ তোমালোকে মানে এক মাইনাছ কৰিবা যিটো হ'ব সেইটোৱে আনচাৰ হ'ব তেনেহ'লে এই দুটাক যোগ কৰিলে কিমান হ'ব ছিক্স তাৰ পৰা মই এক যদি মাইনাছ কৰা হয় এক যদি তোমালোকক বাদ দিয়া হয় তেনেহ'লে কিমান থাকিব ছেভেন থাকিব তেনে সেইকাৰণে এইটো ছেভেন সহযোজে বান্ধনী আছে মনত ৰাখিবা একেবাৰে যি হয় দুই নম্বৰ যেটা কুৱেশ্যন হয় প্ৰপেন অণু এটাত কিমানটা সহযোজী বান্ধনী থাকে প্ৰপেন মানে কি কেনেকুৱা হয় প্ৰপেন সংগত আগত জানিব লাগিব তোমালোকৰ প্ৰপেন মানে চি থ্ৰী এইচ এইট এইটো হ'ল তোমালোকৰ প্ৰপেনৰ সংকেত চি থ্ৰী এইচ এইট কেনেকৈ তোমালোক গম পাবা কাৰণ তিনিটা থাকিলে প্ৰপেন হয় চাৰিটা থাকিলে বিউটেন পাঁচটা থাকিলে পেণ্টেন এনেকুৱা থাকে আৰু তে তোমালোকৰ ইয়াতকৈ ডাবল ল'বা টু ইনটু কৰিবা কিমান হ'ব ছিক্স তাতকৈ তোমালোকৰ দুই বেছি হ'ব তাৰমানে সংকেতটা হ'ল তোমালোকৰ চি এন এইচ টু এন প্লাছ টু এইটো হয় তোমালোকৰ ৰাসায়নিক আণৱিক সংকেত ইয়াৰ পৰা তোমালোকে ওলাব পাৰিবা ইয়াতে চি এটা দিলে ইয়াতে কিমান হ'ব ফ'ৰ হ'ব মানে মিথেন হ'ব ইয়াতে চি দুটা দিলে ইয়াতে কিমান হ'ব ছিক্স হ'ব তেনেহ'লে ইথেন হ'ব ইয়াতে থ্ৰী দিলে ইয়াতে আমাৰ এইচ কিমান হ'ব এইট হ'ব এইটো হ'ব আমাৰ প্ৰপেন তো প্ৰপেন অণু এটাত কিমানটা থাকে এই দুটা যোগ কৰিবা থ্ৰী আৰু এইট যোগ কৰিলে কিমান হ'ব ইলেভেন ইলেভেনতকৈ এক তোমালোকে মাইনাছ কৰিবা তেনেহ'লে কিমান থাকিব দহ টেন থাকিব সেইকাৰণে অপশ্যন এ নম্বৰটো হয় টেন সহযোজী বান্ধনী থাকে একেবাৰে সহজ হয় এই দুটা যোগ কৰিবা তেনেহ'লে ইলেভেন হ'ব ইলেভেনৰ পৰা তোমালোকে কি কৰিবা এক মাইনাছ কৰিবা তেনেহ'লে কিমান থাকিব টেন তিনি নম্বৰ যিটো কুৱেশ্যন হয় কাৰ্বন কাৰ্বনৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ল কাৰ্বন হ'ল যিহেতু ছিক্স নম্বৰ মৌল হয় কাৰ্বন তে কাৰ্বন যিহেতু ছিক্স নম্বৰ মৌল ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব কি টু ফ'ৰ তে অপশ্যন হ'ব আমাৰ চি নম্বৰটো টু ফ'ৰ আৰু ইয়াৰ লাষ্ট খোলত কিমানটা ইলেক্ট্ৰন থাকে চাৰিটা ইলেক্ট্ৰন থাকে সেইকাৰণে কাৰ্বনৰ যোজ্যতা কিমান চাৰি আৰু কাৰ্বনে সদায় চাৰি বান্ধনী দেখুৱায় ফোন নম্বৰ যেটা কুৱেশ্যন হয় কাৰ্বন পৰমাণুৰ যোজ্যতা হ'ল কাৰ্বন পৰমাণুৰ যোজ্যতা কিমান কাৰ্বন পৰমাণুৰ যোজ্যতা যিহেতু লাষ্ট কলত চাৰিটা ইলেক্ট্ৰন থাকে সেইকাৰণে কাৰ্বন পৰমাণুৰ যোজ্যতা কিমান হ'ব চাৰি এইটো অপশ্যন বি নম্বৰটো ৰাইট পাঁচ নম্বৰ যিটো কুৱেশ্যন হয় এলকিনবোৰৰ সাধাৰণ আণৱিক সংকেত হৈছে এলকিনবোৰৰ সাধাৰণ আণৱিক সংকেত হ'ল বি নম্বৰটো চি এন এইচ টু এন এইটো হ'ল আণৱিক সংকেত এলকিনবোৰৰ মই আকৌ একবাৰ তোমালোকৰ ফাৰ্ষ্টৰ পৰা মই দেখাই দি আছোঁ চাৰি নম্বৰ লেছনৰ পৰা এম চি কিউবিলাক এইটো হয় ইজি ছিক্স নম্বৰ যিটো কুৱেশ্যন হয় ছিক্স নম্বৰ এলকাইনৰ সাধাৰণ সংকেত কি এলকাইনৰ সাধাৰণ সংকেত হ'ল অপশ্যন বি চি এন এইচ টু এন মাইনাছ টু এইটো হ'ল আমাৰ এলকাইনৰ সাধাৰণ সংকেত ছেভেন নম্বৰ যিটো কুৱেশ্যন হয় জৈৱ গেছৰ প্ৰধান উপাদানটো হৈছে জৈৱ গেছৰ প্ৰধান উপাদান হ'ল মিথেন মনত ৰাখিবা তোমালোকে জৈৱ গেছৰ প্ৰধান উপাদানটো হ'ল কি মিথেন চি এইচ ফ'ৰ এইট নম্বৰ যিটো কুৱেশ্যন হয় তলৰ কোনটো যোগ সহযোগী তলৰ কোনটো যোগ সহযোগী হয় চাৰিটাৰ ভিতৰত এইটো হ'ব আমাৰ এ নম্বৰ
This 8 number the question hai tolor kun to jog sahajogi eda is methane methane hol ki sahajogi hoy 9 number the question hai tolor kun to carbon carbonor oporup no hoy tolor kun to carbonor oporup no hoy te tumi ei side er bitorot kun to carbonor oporup no hoy eta hol tomalokon marble marble to hol carbonor oporuta no hoy karon hira graphite aro fluorine এবিলাক হয় কার্বনৰ অপৰূপতা হয় কিন্তু মার্বলটা কার্বনৰ অপৰূপতা নহয় 10 নম্বৰ যেটো কোৱেশ্চন হয় তলৰ কোনটো সহজজি যোগ নহয় এই সাইটৰ ভিতৰত কোনটো সহজজি যোগ নহয় এটো অপচন হ'ব সোডিয়াম ক্লোৰাইড অপচন সি নম্বৰটো এটো সহজজি যোগ নহয় 11 নম্বৰ যেটো কোৱেশ্চন হয় তলৰ কোনটো অনুত দি সহজজি বান্ধনি থাকে তোমার তলর কোনটো যজত ডি সহজজি বান্ধনি থাকে এটা অপশন আমার ডি নাম্বার অক্সিজেনত কি থাকে ডি সহজজি বান্ধনি থাকে মানে দুটা বান্ধনি থাকে অক্সিজেনে আর ত্রি বান্ধনি নাইট্রোজেনে দেখুয়ায় মনত রাখিবে হাইড্রোজেনে এক বান্ধনি দেখুয়ায় নাইট্রোজেনে তিনি বান্ধনি দেখুয়ায় আর অক্সিজেনে ডি বান্ধনি দেখুয়ায় এখন এতে কি কইছে তলর কোন অণু ডি সহজজি বান্ধনি থাকে দুটা থাকে অক্সিজেনর আর তিনটা থাকে নাইট্রোজেনের হাইড্রোজেনে এটা থাকে মনত রাখিব 12 নম্বৰ যেটো কোৱেশ্চন হীৰা আৰু গ্ৰেভাইট হল বহুৰূপতা হীৰা আৰু গ্ৰেভাইটটা কি হয় অপচন বি বহুৰূপতা আৰু তোমালোকে মনত ৰাখিবা হাইড্ৰোজেন এক বান্ধনি দেখুৱায় অক্সিজেন দুই বান্ধনি দেখুৱায় আৰু নাইট্ৰোজেন তিনি বান্ধনি দেখুৱায় একবাৰ মনত ৰাখিবা হাইড্ৰোজেন এক বান্ধনি অক্সিজেন দুই বান্ধনি আৰু নাইট্ৰোজেন তিনি বান্ধনি দেখুৱায় মই আকৌ একবাৰ মই তোমালোকক দেখাই দি আছোঁ প্ৰথমৰ পৰা আকৌ একবাৰ চাই লোৱা থাৰ্টিন নম্বৰ যিটো কোৱেশ্যন হয় তলৰ কোনটো ত্ৰিবান্ধনিত থাকে তে তলৰ কোনটোত কি থাকে ত্ৰিবান্ধনি থাকে এইটো আমাৰ চি নাম্বাৰটো হ'ব চি টু এইচ টু তাতে আমাৰ কি ত্ৰিবান্ধনি থাকে ফৰ্টিন নম্বৰ যিটো কোৱেশ্যন হয় তলৰ কোনটো হাইড্ৰ'জেন কাৰ্বনেট যোগাত্মক বিক্ৰিয়া দেখুৱায় তলৰ কোনটো হাইড্ৰ'কাৰ্বনেট যোগাত্মক বিক্ৰিয়া দেখুৱায় এইটো অপশ্যন হ'ব আমাৰ ডি নম্বৰটো হ'ব চি ফাইভ এইচ এইট এইটো হ'ব আমাৰ যোগাত্মক বিক্ৰিয়া দেখুৱায় ফিফটিন নম্বৰ যিটো কোৱেশ্যন সংপৃক্ত হাইড্ৰ'কাৰ্বনত থকা বান্ধনিবোৰ হৈছে সংপৃক্ত হাইড্ৰ'কাৰ্বনত থকা বান্ধনিবোৰ হৈছে কেৱল এক বান্ধনি মনত ৰাখিব যে সংপৃক্ত হাইড্ৰ'কাৰ্বনত কেৱল এক বান্ধনি থাকে আৰু অসংপৃক্ত হাইড্ৰ'কাৰ্বনত দ্বি বা ত্ৰিবান্ধনি থাকে মনত ৰাখিব একেবাৰে ইজি হয় সংপৃক্ত হাইড্ৰ'কাৰ্বনত কেৱল এক বান্ধনি থাকে আৰু অসংপৃক্ত হাইড্ৰ'কাৰ্বনত দ্বি বা ত্ৰিবান্ধনি থাকে যিহেতু আমাৰ সংপৃক্ত হাইড্ৰ'কাৰ্বন কৈছে সেইকাৰণে কেৱল এক বান্ধনি থাকে মিথেনৰ চি মাইনাছ এইচ বান্ধনিৰ দিশ বিমুখী হৈ থাকে কোনটো বিমুখী হৈ থাকে এইটো আমাৰ চি নম্বৰটো এটা চতুৰ্ফলক চতুৰ্ফলক হৈ থাকে মিথেনল মিথেনলৰ এইটো হয় চাৰি নম্বৰ চাৰিটা কি ছেভেণ্টি নম্বৰ কুৱেশ্যন হয় চাৰিটা কাৰ্বনৰ যোগ বিতননত থকা কাৰ্যকৰীমূলক হল চাৰিটা থাকিব কিন্তু বিতনলত থাকিব ইয়াৰ কাৰ্যকৰীমূলক হল আমাৰ কীটন অপশ্যন আমাৰ এ নম্বৰটো ৰাইট কীটন এইটিন নম্বৰ যিটো কুৱেশ্যন এলকেনে অংশগ্ৰহণ কৰা বিক্ৰিয়াটো হৈছে এলকেনে কোনটো বিক্ৰিয়াত অংশগ্ৰহণ কৰে এইটো অপশ্যন মনত ৰাখিবা এইটো তোমালোকৰ প্ৰতিস্থাপন বিক্ৰিয়াত অংশগ্ৰহণ কৰে এলকিনে প্ৰতিস্থাপন বিক্ৰিয়াত অংশগ্ৰহণ কৰে মই প্ৰথম আকৌ আমি দেখাই দি আছোঁ তোমালোকে চাই লোৱা এলকিনে প্ৰতিস্থাপন বিক্ৰিয়াত দেখুৱায় আৰু চাৰিটা কাৰ্বন বিতনন কাৰ্যকৰীমূলক হ'ল কীটন তাৰপিছত মিথানলৰ এটা চতুৰ্ফলক আৰু সংপৃক্ত হাইড্ৰ'কাৰ্বন কেৱল এক বান্ধনি দেখুৱায় আৰু সংপৃক্তটা দ্বি বা ত্ৰিবান্ধনি দেখুৱায় আৰু সেইটো হ'ব আমাৰ ডি নম্বৰ আৰু আমাৰ ত্ৰিবান্ধনি থকা আহিলে চি টু এইচ টু একেবাৰে ইজি হয় এইলে স্ক্ৰীনশ্বট বা তোমালোকে লিখি ল'ব পাৰা নাইনটিন নম্বৰ যেটো কুৱেশ্যন হয় মিথানলে আৰু মিথানলৰ কাৰ্যকৰীমূলক কৰ্মে এইটো হ'ব অপশ্যন আমাৰ চি মিথানল মানে চি এইচ অ' আৰু অ' এইচ এইটো হ'ল এলকহল আৰু মিথানেল এইটো আমাৰ চি নম্বৰটো ৰাইট টুৱেণ্টি নম্বৰ যেটো কুৱেশ্যন হয় ফুলাৰিনৰ হিচাপে জনাজাত পদাৰ্থটো হ'ল ফুলাৰিন হিচাপে জনাজাত পদাৰ্থটোৰ নাম হ'ল চি ছিক্সটি মানে চি ষাঠি থাকে এইটো আমাৰ ফুলাৰিনৰ হিচাপে জনাজাত প্ৰাকৃতিক দৃষ্টি এলকহলত যোগ দিয়া দ্ৰব্যবিধ হ'ল এইটো হ'ল মিথানেল মিথানেলটো কি কৰে এইটো এলকহলত যোগ দিয়া হয়
32 নম্বৰ যেটো কোৱেশ্চন তলৰ কোনটো যোগ সমগুণীয় শ্রেণীৰ অন্তৰ্গত নহয় সমগুণীয় শ্রেণীৰ অন্তৰ্গত নহয় কোনটো যোগ এটো হ'ব অপচন আমাৰ ডি C4H8 23 নম্বৰ যেটো কোৱেশ্চন ইথানিক এচিড তলৰ কোনটো কাৰ্যকৰী মূল থাকে ইথানিক এচিড তলৰ কোনটো কাৰ্যকৰী মূল থাকে এটো হ'ব অপচন আমাৰ সি নম্বৰ 24 নম্বৰ যেটো কোৱেশ্চন বিটনেন এটা যোগৰ আন এটা সহযোজী বান্ধনী হল এটো অপচন ডি 13 তে মই আকৌ একবাৰ দেখাই দি আছো তোমালোকৰ তোমালোকে স্ক্রিনশট বা তোমালোকে লিখি ল'ব পাৰা তোমালোকৰ এমচিকিউ মই 30 ক্লোজনা কৰি আছো 25 নম্বৰ যেটো কোৱেশ্চন হয় ইথিনেলৰ বহুযোজীকৰণ বিক্ৰিয়াত উৎপন্ন হয় ইথিলিন ইথিলিনৰ বহুযোজীকৰণ বিক্ৰিয়াত উৎপন্ন হয় এটো অপচন মনত ৰাখিবা এটো পলিথিন পলিথিন হয় ইথিলিনৰ বহুযোজীকৰণৰ বিক্ৰিয়াত উৎপন্ন হয় পলিথিন তলৰ কোনটো হাইড্ৰকাৰ্বনে যোগাত্মক বিক্ৰিয়া দেখুৱায় কোনটো দেখুৱায় এইটো আমাৰ C2H2 এইটো যোগাত্মক বিক্ৰিয়া দেখুৱায় ইথানিক এচিড সাধাৰণ সংকেত কি ইথানিক এচিডৰ সাধাৰণ সংকেত হ'ল CH3COOH এইটো ইথানিক এচিডৰ সংকেত হয় মনত ৰাখিবা মিথেনৰ সাধাৰণ সংকেত কি মিথেনৰ সাধাৰণ সংকেত CH4 মিথেন মানে কি এটা কাৰ্বন থাকিব হাইড্ৰজেন চাৰিটা থাকিব এইটো আমাৰ CH4 মিথেনৰ সংকেত ইথানল ইথানলৰ সংকেত কি ইথানলৰ সংকেত হ'ল C2H5OH C2H5OH হ'ল মিথানলৰ সংকেত কাৰ্বন ডাই অক্সাইডৰ সংকেত কি কাৰ্বন ডাই অক্সাইডৰ সংকেত হ'ল CO2 মনত ৰাখিবা মই আকৌ দেখাই দি আছোঁ তোমালোকে স্ক্ৰীনশ্বট বা তোমালোকে লিখি ল'ব পাৰা একেবাৰে যি হয় এইবিলাক ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ কাৰণে HSLCEx তোমালোকৰ কাৰণে 100% এইটোৰ পৰা কমন পৰিব আহিব আৰু এতিয়া মই এমচিকিউ অলৰেডি আলোচনা কৰিলোঁ আৰু এতিয়া মই ভেৰি শ্বৰ্ট এনচাৰ আলোচনা কৰিম 31 নম্বৰ যিটো কোৱেশ্যন ক্লৰিনৰ পৰমাণু ক্ৰমাংক কিমান ক্লৰিন কিমান নম্বৰ মূল হয় 17 নম্বৰ মূল হয় 17 নম্বৰ ক্লৰিন নাইট্ৰজেন পৰমাণুৰ পৰমাণু ক্ৰমাংক কিমান নাইট্ৰজেন পৰমাণুৰ ক্ৰমাংক হ'ল নাইট্ৰজেন যিহেতু 7 নম্বৰ মূল এইটো 7 হ'ব এমনিয়াম আণৱিক সংকেত হ'ল NH3 এতিয়া মানে আণৱিক সংকেত হয় মিথেনৰ সংকেত হ'ল CH4 আৰু CH3CH2Br যৌগটোৰ নাম হ'ল যিহেতু লাষ্টত বিয়াৰ আছে বিয়াৰ মানে ব্ৰম আৰু কাৰ্বন এটা দুটা থাকিলে কি হয় ইথেন তাহলে ব্ৰম ইথেন হ'ব এইটো মনত ৰাখিব এইটো হ'ল তোমালোক যৌগটোৰ নাম হ'ল কি এইটো চি এটা আছে সেইকাৰণে মিথ হ'ব আৰু আমাৰ CH3এলডিহাইড আছে সেইকাৰণে হ'ব মিথানেল যৌগটোৰ নাম হয় মিথানেল আৰু ব্ৰম পেণ্টেন সংকেত আৰু গঠন লিখে ব্ৰম পেণ্টেন সংকেত হ'ল এইটো C5H11Br আৰু ইয়াৰ গঠন এইটো তোমালোকে চোৱা হাইড্ৰজেন কিমান আছে ইলেভেন আছে আৰু চি কিমান আছে 5 1 2 3 4 5 আৰু বি আৰ এটা আছে এটা এনেকৈ গঠন হ'ব এইবিলাক ইম্পৰ্টেণ্ট হয় তোমালোকে এইবিলাক লিখি ল'বা আৰু এইবিলাক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ইজি 38 নম্বৰ যেটো কোৱেশ্যন ইথানিক এচিডৰ সংকেত আৰু গঠন লিখে ইথানিক এচিডৰ সংকেত হ'ল CH3COOH এইটো হ'ল ইথানিক এচিডৰ সংকেত ইয়াৰ গঠন কেনেকুৱা হয় যিহেতু কাৰ্বন এটা দুটা কাৰ্বন আছে 1 2 কাৰ্বন দিবা তোমালোকে প্ৰথমে তাৰপিছত কেনেকৈ লিখিবা কাৰ্বন যিহেতু দুটা আছে 1 2 তেনেহ'লে 1 2 এনেকৈ কাৰ্বন দিবা দুটা হাইড্ৰজেন কিমান আছে 3 এতে 4 হ'ব তেনে 1 2 3 হাইড্ৰজেন দিবা এনেকৈ এনেকৈ হাইড্ৰজেন দিবা যিহেতু হাইড্ৰজেন 4 আছে তেনেহ'লে অ' এটা হাইড্ৰজেন দিবা হাইড্ৰজেন 4 হ'ল আৰু অক্সিজেন দুটা আছে এক্সন এটা এটা হ'ল আৰু ইয়াতে আমাৰ দুই বন্ধনী দেখাব এনেকুৱা হ'ব একেবাৰে ইজি হয় বিটনন সংকেত কি আৰু ইয়াৰ গঠন বিটনৰ সংকেত হ'ল C2H5COCH3 এটা বিটনৰ যিহেতু কাৰ্বন কটা আছে কেইটা আগতে কাৰ্বন গুণি ল'বা তোমালোকে 3 আৰু ইয়াতে আছে এটা কিমান হ'ব 4টা কাৰ্বন আছে 1 2 3 4 4টা আগত কাৰ্বন দিবা হাইড্ৰজেন 1 2 3 4 5 6 7 8 হাইড্ৰজেন কিমান আছে 5 আৰু ইয়াতে 3 8 আছে আৰু অক্সিজেন যিহেতু এটা আছে অক্সিজেন যাতে তোমালোকৰ য'ত অক্সিজেন দিবা আৰু তাতে ডাবল বন দিব দেখিব তোমালোকে ইয়াতে অক্সিজেন দিব পাৰা ডাবল বন ইয়াতে অক্সিজেন ডাবল বন দিব পাৰা অসুবিধা নাই দেন একেবাৰে ইজি হয় 14 নম্বৰ যেটো কোৱেশ্যন হয় 14 নম্বৰ চক্ৰীয় যৌগ দুটাৰ উদাহৰণ দিয়া চক্ৰীয় যৌগ মানে কি চাইক্লো হেক্সেন আৰু বেঞ্জিন এইবিলাক হ'ল চক্ৰীয় যৌগ মনত ৰাখিব দুটা এলকিনৰ নাম লিখে মিথেন আৰু ইথেন এইটো এই দুটা হ'লে এলকিনৰ যৌগ হয় আমাৰ 42 নম্বৰ যেটো কোৱেশ্যন হয় কাৰ্বহাইড্ৰেট কি কাৰ্বন আৰু হাইড্ৰজেনযুক্ত যৌগবোৰক কাৰ্বহাইড্ৰেট বোলে ইয়াৰ উদাহৰণ হ'ল কি মিথেন
কাৰ্বহাইড্ৰেট কি কাৰ্বন আৰু হাইড্ৰজন যুক্ত যৌগবোৰক কাৰ্বহাইড্ৰেট বুলি কয় যেনে এক্সাম্পল মিথেন তে তোমালোকে একবাৰ চাব পাৰা স্ক্ৰীনশ্বট বা তোমালোকে লিখি ল'ব পাৰা এইবিলাক ইম্পৰ্টেণ্ট হয় পৰীক্ষাত আহি থাকে তোমালোকৰ এইচ এছ এল চিত কেটিনেশ্যন কেটিনেশ্যন কি কাৰ্বনে নিজৰ মাজত চি মাইনাছ চি বান্ধনী সহায়ত অতি দীঘল শৃংখল গঠন কৰিব পাৰে আৰু এই ধৰ্মটোক কেটিনেশ্যন বুলি মনত থাকিবা যে কেটিনেশ্যন কি যে কাৰ্বনে নিজৰ মাজত চি মাইনাছ চি বান্ধনীৰ সহায়ত দীঘল শৃংখল গঠন কৰিব পাৰে আৰু সেইটো ধৰ্মক আমাৰ কেটিনেশ্যন বুলি কোৱা হয় সমগণীয় শ্ৰেণী কি একেটা আণৱিক সংকেতৰ দ্বাৰা প্ৰকাশ কৰিব পৰা এক ৰাসায়নিক ধৰ্মবিশিষ্ট জৈৱ যৌগৰ শ্ৰেণীক সমগণীয় শ্ৰেণী বুলি কয় তে মনত ৰাখিব যে একেটা আণৱিক সংকেতৰ দ্বাৰা প্ৰকাশ কৰিব পৰা এক ৰাসায়নিক ধৰ্মবিশিষ্ট জৈৱ যৌগৰ শ্ৰেণীক জৈৱ থাকিব যৌগ থাকিব আৰু সেই দুটা শ্ৰেণীক একেলগে কি বুলি কয় সমগণীয় শ্ৰেণী বুলি কোৱা হয় তলৰ যৌগবোৰৰ নাম লিখিয়া এটা আমাৰ চোৱা আগত তোমালোকে কেনেকৈ লিখিবা যৌগবিলাক ওৱান টু থ্ৰী ফ'ৰ ফাইভ পাঁচটা যিহেতু কাৰ্বন আছে সেইকাৰণে পেণ্টেন হ'ব আৰু হাইড্ৰজেন আমাৰ কিমানটা আছে সেইকাৰণে হ'ব হাইড্ৰজেন আছে কিমান আৰু ডাবল বন আছে ইয়াতে চাবা তে হাইড্ৰজেন ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন আৰু এটা ডাবল বন আছে সেইকাৰণে সেইটোৰ নাম হ'ব কি ওৱান টু থ্ৰী ফ'ৰ ফাইভ যিহেতু পাঁচটা কাৰ্বন আছে সেইকাৰণে হ'ব পেণ্টাইন এইটো এই নাম্বাৰটোৰ এনচাৰ হ'ব কি পেণ্টাইন ওৱান টু থ্ৰী তিনিটা কাৰ্বন আছে সেইকাৰণে ল'ব প্ৰ'পেন এইটো হ'ব প্ৰ'পেন তিনিটা কাৰ্বন আছে সেইকাৰণে প্ৰ'পেন আৰু ইয়াতে পাঁচটা আছে কাৰণে কি হ'ল পেণ্টাইন ফৰ্টি ছিক্স নম্বৰ যিটো কুৱেশ্যন চি এছ থ্ৰী চিয়ালৰ গঠন চি এছ থ্ৰী মানে চি এটা আছে মাজত দিবা আৰু এইচ তিনিটা তিনি তলে দিবা আৰু এটা ক্লৰিন আছে লাষ্টত ক্লৰিন দিবা বাইনে কৈ দিব পৰা এইটো ফৰ্টি ছেভেন নম্বৰ যিটো কুৱেশ্যন কাৰ্বন ডাই অক্সাইডৰ ইলেক্ট্ৰন বিন্দুৰ গঠন ইলেক্ট্ৰন যদি বিন্দু গঠন কৰে তেনেহ'লে এনেকৈ তোমালোকে ৰাউণ্ড চিন দি বান্ধিব লাগিব এনেকৈ এটা কাৰ্বন আছে মাজত দিবা আৰু অক্সিজেন দি হ'লে দুটা দিবা অক্সিজেন য'তে থাকে দুটা বান্ধনী দেখুৱাই এটা চাৰিটে দিবা ইলেক্ট্ৰন এটা চাৰিটে যিহেতু কাৰ্বন এইট এইট হৈছে এটা চাৰি ইয়াতে এতে দুই ইয়াতে দুই এইট আৰু চাৰি দুই আঠ এনেকৈ দিবা আৰু একেবাৰে ইজি এইবিলাক পৰীক্ষাত আহি আহি থাকে আৰু আহিব আৰু তোমালোকে চাব ভালকৈ অপমাৰ্জকবোৰ কি দীঘল শৃংখলযুক্ত সালফৰিক এচিড ক্ৰমিয়াম লৱণ এইবিলাক অপমাৰ্জক দীঘল শৃংখলযুক্ত সালফৰিক এচিড ক্ৰমিয়াম লৱণ এইবিলাক কি অপমাৰ্জক মনত ৰাখিব চাবোন কি চাবোন হ'ল দীঘল শৃংখলযুক্ত কাৰ্বজলিক এচিড ছডিয়াম বা পটাছিয়াম লৱণ চাবোন হ'ল কি দীঘল শৃংখলযুক্ত কাৰ্বজলিক এচিড ছডিয়াম আৰু পটাছিয়াম লৱণ এইবিলাক হ'ল চাবোন বুলি কোৱা মনত ৰাখিব কাৰ্যকৰীমূলকবোৰ কি কাৰ্যকৰীমূলকবোৰ কি এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কাৰ্বন শৃংখলত কাৰ্বনৰ বাহিৰে কাৰ্বনৰ সৈতে যুক্ত হৈ থকা আন আন পৰমাণুবোৰে অকলশৰীয়া বা থূপ হৈ থাকে ইয়াৰ সেইবিলাকক কি বুলি কয় কাৰ্যকৰীমূলক বুলি কোৱা যেনে কীটন আৰু এলডিহাইড এইবিলাক কাৰ্যকৰীমূলক উদাহৰণ হয় মনত ৰাখিব একেবাৰে ইজি তে তোমালোকে কমেণ্ট কৰিবা লাইক কৰিবা আৰু বেছি বেছিকৈ শ্বেয়াৰ কৰিব এইবিলাক যাতে তোমালোকৰ কাৰণে হেল্প হয় সেইকাৰণে মই লৈ আহিছোঁ বেছি বেছি ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব